তো মানে বন্ধুসকল, যোৱাকালি মানে আমাৰ একদম ধামাকা কাজিয়া এটা হৈছিলে। কাজিয়াটো হৈছে মানে মেনেজমেণ্টৰ লগত খোৱা বোৱাৰ ওপৰত। মানে সেই বস্তুটো অকণমান দেখুৱাই দিছোঁ আপোনালোকক। আচলতে আমিয়ে শুদ্ধ নে মেনেজমেণ্টে শুদ্ধ আপোনালোকে কমেণ্ট কৰি জনাব। আৰু মানে দেখুৱাই দিছোঁ ৰ'ব কি কাৰণে হৈছিলে আমাৰ কাজিয়াখন, দেখাই দিছোঁ। 1 2 3 অঁ कहना क्या चाह रहे हैं भाई आप? তো মানে আজি ছেকেণ্ড ডি ৰুমত কিয় মজা লাগিছে, আজি বিন্দা আছে একদম ফুল চুইঙত ফটাফটি ব্ৰো, কেনেকুৱা কেনেকুৱা লাগিছে? ইটো একদম পুৰা ধামাকা দি আছে, মানে ই ধামাকা দি আছে, কেনেকুৱা পাইছা? বঢ়িয়া বঢ়িয়া, বহুত ভাল, একদম মজা লাগিছে। আজি খানা পানা কি হ'ব সকলোবোৰ দেখুৱাই দিম। তাৰপিছত আজি মানে এটা ইণ্টাৰেষ্টিং কথা হ'ল, কথাটো হ'ল কি, আজি মানে আমি ছেকেণ্ড দিনতে তাৰমানে কাজিয়া এখন হ'ল, আমি মানে বিহু খোৱা ল'ৰাখিনি আৰু মেনেজমেণ্টৰ লগত। ৰূপম, অথনি তুমি মেনেজমেণ্টৰ লগত কিবা কাজিয়া লাগি আছিলা খোৱা বোৱাক লৈ, কেছটো কি? মই বহুত বেয়া পাইছোঁ, সদায় সদায় ৰঙালাও খুৱাইছে, সদায় সদায় ৰঙালাও খুৱাইছে, সদায় ৰঙালাও খুৱাইছে, আমি খুব বেছি বেয়া পাইছোঁ, সেইকাৰণে মেনেজমেণ্টৰ লগত লাগিছোঁ। ব্লগত আপোনালোকে দেখিবলৈ পাব। তো মানে কেছটো সেইটোৱে, মেনেজমেণ্টৰ লগত কাজিয়া যে লাগিছিলে, তো সেইটোৱে কি কাৰণে কাজিয়া লাগিছিলে ফাইনেলি আপোনালোকে গম পাই গ'ল। আৰু একো বেলেগকৈ ভাবিব নালাগে, আমাৰ কাজিয়াখন হৈছিলে অকল ৰঙালাওৰ কাৰণে, ৰঙালাওৰ কাৰণে আমাৰ মেনেজমেণ্টৰ লগত ধামাকা কাজিয়া হৈছিলে। কচমাছৰ কাৰণে হৈছিলে ন, মানে নহয় মেইন প্ৰব্লেমটো হৈছে ৰঙালাও, তাৰপিছত আহিছে মানে কচমাছ বিলাহী। দেৱৰাজ কি ক'বা এই বিষয়ে? জুল অকণটো দেখাই দিয়া, জুলকণ কচমাছৰ সৈতে বিলাহী, জুলকণ যি কি নহওক যি কি নহওক, আপোনালোকে একো টেনচন ল'ব নালাগে, আমাৰ বেলেগ একো কাজিয়া হোৱা নাছিলে মেনেজমেণ্টৰ লগত, আমাৰ অকল কাজিয়া হৈছিলে ৰঙালাও আৰু কচমাছ। তো বন্ধুসকল, এনেকুৱা এনেকুৱা ধামাকা ভিডিঅ' আমাৰ বিহু কেম্পৰ আৰু বিহুৰ ভিডিঅ'বোৰ পাই থাকিবলৈ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। আৰু গম পাইছে চেনেলটোৰ নাম কি, নীলজ্যোতি এণ্টাৰটেইনমেণ্ট। ফুল চুইঙত আমি এবাৰ ওলাইছো,
বিহু টিমটো নাম নকও, গম পাব, মই এটা এক্সট্ৰাকে ভিডিঅ' বনাই দিম মই কোনটো টিমত আছো। তো আপোনালোকে ইমান সময় মোক ভিডিঅ'টো চাই থকাৰ কাৰণে টাটা বাই বাই, গুড নাইট, অকে অকে, ধন্যবাদ। অকল ছোৱালীখিনিৰ কাৰণে এইটো দেই, ল'ৰাখিনিৰ কাৰণে গুড নাইট, গুড নাইট, গুড নাইট, গুড নাইট, গুড নাইট। A few moments later. দীপান হে মুখে ধানি, দীপান হে মুখে ধানি খাই, মই অকল সদিগাহে বনা খেতি কৰো দুপুৰা। দেখা পদাই মন গিলা নজানে মইনা, কৰিছিলো কল্পনা নকৰিবাচকে দি খেদি চেনে হকে বাণী দি, মৰমকে দি খেদি চেনে হকে বাণী দি, ও মৰম জান তো দেখা জান, বিহুত দি থৈ থাকিম তোমাক পাবলৈ, যাচিবানে বিহুৱান বিহুত দি থৈ। ফাইনেলি ৰাতি খানাটো হৈছে। এই যুগল কি বনিছে আজি? আলু ভাজি। আলু ভাজি, আলু ৰঙালাও নাই নহয়, টেনচন নাই, কাজিয়া নহয়, কি ভাজি আলু ভাজি ন, মাংস দাইলো পাৰিলি? মই মাংস খাইছো। ই বহুত টেঙৰ আকৌ, কালি পইচা মাৰি দিলে ই আমাৰ পৰা, চা হাঁহিটো মাৰিলে পিতাইটো নকওঁগে আৰু, ইয়াৰ ওপৰত চবেই ফায়াৰ হৈ আছে আজি, চবেই মাও মাংগে থাকে, মাও মাংগে থাকে। তো আমি খোৱা বোৱাটো কৰি লওঁ, একদম ধামাকাকৈ পূৰা খাই লওঁ, কাৰণ পেটটো পূৰা মানে ইঠি হৈ গৈছে অকণমান। কেইটা বাজিলে? কেইটা কেইটা কেইটা? এই বাৰটা বাৰটা বাজিবলৈ হৈ গ'ল। তো এতিয়া আমি ভাত চাত বিন্দাছ খাই লওঁ, তাৰপিছত যি হয় হ'ব আৰু দেখা।